राज्य ए पर्यन्त 111 जन लोक कोविड 19 पॉजिटिव चिनाक्त হৈছে। ইয়াৰে 66 জন করোনাত আক্রান্ত ধুবুরীর, 18 জন গোলাঘাটৰ, 13 জন দৰঙৰ, করিমগঞ্জৰ 5 জন, নগাঁৱৰ 4 জন, শোণিতপুৰৰ 3 জন আৰু 2 জন লক্ষীমপুৰৰ বুলি জানিব পৰা যায়। ইয়াকে লৈ ৰাজ্যত আক্রান্ত সংখ্যা 1672 জনলৈকে বৃদ্ধি পালে। উল্লেখযোগ্য যে আক্রান্তসকলৰ প্ৰায় সকলোৱে বহিৰাজ্যৰ পৰা আহি কোৱাৰেণ্টাইনত থকা লোক। आक्रांत सकल मूलत तमिलनाडु महाराष्ट्र और गुजरात पर अहा आमी पुनर्बार जानाइछो आपोनालोकक राज्य आज ए पर्यन्त 111 जन लोक कोविड 19 पजिटिव चिनाक्त हैछे इयारे 66 जन करोनात आक्रांत धुबुरीर 18 जन गोलाघाटर 13 जन दरंगर करीमगंजर 5 जन नगाँवर 4 जन শোণিতপুৰৰ 3 जन और 2 जन लक्षीमपुरर और इयाके लै राज्य आक्रांत संख्या 1672 जनलैके बृद्धि पाले। উল্লেখযোগ্য যে আক্রান্তসকলৰ প্ৰায় সকলোৱে বহিৰাজ্যৰ পৰা আহি কোৱাৰেণ্টাইনত থকা লোক। আক্রান্তসকল মূলত তামিলনাডু, মহাৰাষ্ট্ৰ আৰু গুজৰাটৰ পৰা অহা। সুস্থ হৈ উঠাৰ পৰিপ্ৰেক্ষিতত ৰাজ্যৰ বিভিন্ন চিকিৎসালয়ত চিকিৎসাধীন হৈ থকা 67 জন কৰোনা আক্রান্তক যাবলৈ দিয়া হয় ঘৰলৈ। কোভিড হাস্পাতালত চিকিৎসাৰ অন্তত সুস্থ হৈ উঠিছে এই সকল লোক। ইয়াৰে 39 জন সোনাপুৰ হাস্পাতালৰ, 10 জন বৰপেটা মেডিকেল কলেজৰ, 7 জন ডিমা হাসাৰ, 4 জন জিএমচিএইচৰ, 2 জন শিলচৰ মেডিকেল কলেজৰ, 3 জন যোৰহাট মেডিকেল কলেজৰ, গোলাঘাট হাস্পাতাল আৰু এমএমচিএইচৰ এজনকৈ আক্ৰান্তক ৰিলিজ দিয়া হয়। ইয়াৰ লগে লগে চিকিৎসালয়ৰ পৰা ৰিলিজ দিয়া মুঠ লোকৰ সংখ্যা 404 জনলৈকে বৃদ্ধি পায়।